প্ৰথমে সাইলক এগৰাকী পিতৃয়ে নিজৰ কইনাক চকুত লগাই দিছে আটা তাৰ পাছত কলা কাপোৰ এখন বান্ধি দিছে চকুত এবাৰ আকৌ কলা কাপোৰৰ এটা টুপি পিন্ধাই দিছে কিন্তু কি কৰিব বিচাৰিছে পিতৃয়ে এবাৰ সাইলক এই দৃশ্য দুটা চকু আটাৰে ঢাকি কলা কাপোৰ বান্ধি বাইক চলাইছে যুৱতী গৰাকীয়ে পিতৃ কন্যাৰ এই চমক দেখি সকলোৰে চকুক কপালত উঠিছে যুৱতী গৰাকীৰ নাম দিভা ডিম্পী যাদুশিল্পী ভগৱান দাস আৰু নিবেদিতা দাসৰ সুদজ্ঞ জীয়ৰী দিভা ডিম্পী যাদু প্ৰদৰ্শনেৰে ইতিমধ্যে খলকনিৰ সৃষ্টি কৰিছিল এই গৰাকী যুৱতীয়ে নলবাৰী ৰাস মহোৎসৱত এইবাৰো চমক সৃষ্টি কৰিব পিতৃ কন্যাই সোমবাৰে নলবাৰী চহৰত চকুত কাপোৰ বান্ধি বাইক চলাই পিতৃ কন্যাই চমক সৃষ্টি কৰিছে প্ৰতিভাবান ডিম্পীয়ে তৃতীয় শ্ৰেণীৰ পৰাই যাদু বিদ্যাৰ প্ৰতি আকৰ্ষিত হৈছিল আৰু গুৰু হিচাপে যাদুশিল্পী পিতৃ ভগৱান দাসৰ তত্ত্বাৱধানত যাদুৰ কলা কৌশল আহৰণ কৰি অসমৰ বিভিন্ন স্থানত আয়োজিত অনুষ্ঠানত যাদু প্ৰদৰ্শন কৰি ৰাইজৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল 4 বছৰে হল হ'ব পাৰে 4 বছৰৰ পৰা শিকি আছো দেখুৱা নাছিলো আজি প্ৰথম নলবাৰী ৰাস মহোৎসৱ হিচাপে আজি প্ৰথম দেখাইছো কালি 27 নৱেম্বৰ পৰা দেখা পাব ইভিনিং 5টাৰ পৰা আমাৰ ৰাতি লৈকে থাকিব আৰু ব্যতিক্ৰমী দেখিব ইলিউশন বিলাক দেখিব এজনী ছোৱালী কেনেকৈ শূন্যত ভাহি থাকে হেতু দেখিব এজনী ছোৱালী কেনেকৈ দুটুকুৰা কৰা হয় হেতু দেখিব যাদুশিল্পী ভগৱান দাসে বিগত 35 বছৰ ধৰি ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত যাদু প্ৰদৰ্শন কৰি বহুতো পুৰস্কাৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে नलबारी राजेश बैश्यर रिपोर्ट लोकेलिटी।